মই বৰ্তমান উপস্থিত আছো লখৰা জ্যোতিকুছিত আৰু ইয়াত যি পৰিস্থিতি মই আপোনালোকক কিছু দেখাবলৈ চেষ্টা কৰিম কিয়নো যিহেতু বন্ধৰ বাবে যি এক পৰিস্থিতি সৃষ্টি হৈছিল আৰু বন্ধ দিয়াৰ কথা ইতিমধ্যে উল্লেখ কৰিছে আৰু তাৰ ওপৰতে যি আজি বন্ধৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছে বিভিন্ন ঠাইত যি বন্ধৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছে গুৱাহাটীৰ ভিন্ন ঠাইত টায়াৰ জ্বলাই যি প্ৰটেষ্ট কৰাও দেখিবলৈ পোৱা গৈছে আৰু দেখুৱাইছোঁ গুৱাহাটী মহানগৰীৰ যি লখৰাৰ জ্যোতিকুছিৰ কিছু দৃশ্য যিহেতু নাগৰিকত্ব সংশোধনী বিধেয়কখন বাতিলৰ উদ্দেশ্যত এক প্ৰতিবাদ চলিছিল আৰু ইয়াতো যিসমূহ গাড়ী ইতিমধ্যে আহি থকা আছে এই গাড়ীসমূহ ইয়াত ৰখাই দিয়া দেখিবলৈ পোৱা গৈছে আৰু ইয়াত যি এ জি ৱাই চি পি আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিৰ যিসকল সদস্য আছে তেওঁলোকে আৰু ইয়াত দেখুৱাইছোঁ পুলিচ প্ৰশাসনেও এক কটকটীয়া নিৰাপত্তা ৰাখি আছে আৰু যিহেতু ইয়াত কোনো ধৰণৰ যি ইয়াত প্ৰটেষ্ট কোনো ধৰণৰ কৰিব দিয়া হোৱা নাই আৰু সেই সকলোবোৰ পৰিস্থিতি আমি আপোনালোকক দেখুৱাইছোঁ কিছু সময় পূৰ্বে যিহেতু যি টায়াৰ জ্বলোৱা হৈছিল আৰু তাৰ বাবে ইয়াত এতিয়া কটকটীয়া নিৰাপত্তাও দেখিবলৈ পোৱা গৈছে আৰু গাড়ী দুই এখন চলি আছে যদিও ইয়াত বন্ধ কৰিবলৈ আহ্বান জনোৱা হৈছে যিহেতু আজি যি নাগৰিকত্ব সংশোধনীৰ বিধেয়কখন বাতিলৰ উদ্দেশ্যত এই প্ৰতিবাদ কৰা হৈছে আৰু তাৰ বাবে এই ধৰণে এতিয়া গুৱাহাটী মহানগৰীৰ যিসমূহ গাড়ী যিসমূহ যি পাব্লিক ট্ৰেন্সপৰ্ট আছে বন্ধ কৰি দিয়া হৈছে আৰু তাৰ লগতে যিসমূহ দোকান পোহাৰ আছে সেয়াও বন্ধ ৰখা দেখিবলৈ পোৱা গৈছে আৰু ইয়াত সৰ্বাত্মক ৰূপত যি ইয়াত পুলিচৰ কটকটীয়া নিৰাপত্তাও আমি ইয়াত দেখিবলৈ পোৱা গৈছে যিহেতু চৰকাৰে ইতিমধ্যে জনাইছে যে কোনো ধৰণৰ বন্ধক তেওঁলোকে যি আশ্ৰয় নিদিয়ে আৰু তাৰ বাবে এই ধৰণে যি বন্ধক তেওঁলোকে কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা হোৱা নাই আৰু যিসকলে এই বন্ধক সমৰ্থন কৰিব তেওঁলোকৰ ওপৰত যি আইনী ব্যৱস্থা লোৱাৰ কথাও ইতিমধ্যে জনাইছে আৰু সেই মৰ্মে ইয়াত যিসকল এ জি ৱাই চি পি আৰু কৃষক মুক্তিৰ যিসকল সদস্য আছিল তেওঁলোকে এক প্ৰতিবাদী কাৰ্যসূচী যি ল'ম বুলি ভাবিছিলে কিন্তু ইয়াত পুলিচ প্ৰশাসনৰ বাবে ইয়াত কোনো ধৰণৰ যি তত্বাৱধানত কোনো ধৰণৰ এই ধৰণৰ যি প্ৰটেষ্ট তেওঁলোকে কৰিব দিয়া হোৱা নাই আৰু পুলিচ প্ৰশাসনে এতিয়া কটকটীয়া যি ইয়াত নজৰ ৰাখি থকা হৈছে আৰু যিহেতু জনোৱা হৈছিলে যে যিসকল ব্যৱসায়িক প্ৰতিষ্ঠান আছে সেই ব্যৱসায়িক প্ৰতিষ্ঠানসকলে যদি নিজৰ নিজৰ যিসমূহ দোকান আছে সেই বন্ধ ৰাখে আৰু তাৰ পিছত তেওঁলোকৰ ট্ৰেড লাইচেঞ্চ কেঞ্চেল কৰাৰ কথাও ইতিমধ্যে উল্লেখ কৰিছে প্ৰশাসনে আৰু তাৰ ভিত্তিতে আজি এতিয়ালৈকে দেখিবলৈ পোৱা গৈছে যে যিসমূহ দোকান আছে আৰু ইয়াত দোকানসমূহ খোলা দেখিব পোৱা নাই আৰু অসমৰ বিভিন্ন ঠাইত এই ধৰণে যি প্ৰতিবাদী কাৰ্যসূচী হাতত লৈ থকা দেখিবলৈ পোৱা গৈছে আৰু ইয়াত দেখুৱাইছোঁ যে যি ইয়াত আগুৰি ধৰা হৈছে আৰু তেওঁলোকৰ যি গাড়ীসমূহ চলোৱাত বাধা প্ৰদান কৰিছে কিয়নো এই বন্ধ নাগৰিকত্ব সংশোধনী বিধেয়কৰ বাবে আৰু যিসকল বঙালী সমাৱেশ 17 নৱেম্বৰত হোৱা কথা আছিল সেই 17 নৱেম্বৰৰ বঙালী সমাৱেশ নহ'বৰ বাবে এই বন্ধক তেওঁলোকে যি বন্ধ দিয়া হৈছিল আৰু 44টা সংগঠনে এই বন্ধ প্ৰদান কৰিছে আৰু তাৰ বাবে আজি গুৱাহাটী মহানগৰীৰ ৰাজপথ খালি কলেজ স্কুলৰ যিসমূহ বাছ আছে সেই বাছসমূহো চলা দেখিবলৈ পোৱা নাই আৰু এতিয়া দেখিবলৈ পোৱা গৈছে কেৱল বন্ধৰ প্ৰভাৱ চাৰিওপিনে বন্ধ কৰিব দিছে নেকি আপোনাক বন্ধ হয় ইয়াত যিহেতু গাড়ীসমূহ ইয়াত বন্ধ ৰখা হৈছে আৰু তাৰ বাবে এই গোটেই সমগ্ৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ যিহেতু প্ৰত্যেক সময়তে ইয়াত গাড়ী চলি থকা হয় ব্যস্ত গুৱাহাটী মহানগৰীৰ ব্যস্ত যান পথ এইটো কিন্তু ইয়াত এতিয়া বন্ধ ৰখা দেখিবলৈ পোৱা নাই আৰু ইয়াত লোকসকল ইতিমধ্যে আহিছে আৰু ইয়াত ৰৈ থকাও দেখিবলৈ পোৱা গৈছে ভিন্ন ঠাইৰ পৰা যিসকল গাড়ী চলি আছে এই গাড়ী চলাসমূহতো বাধা প্ৰদান কৰিছে আৰু আৰক্ষীয়েও ইয়াত কিছু পৰিমাণে বাধা প্ৰদান কৰিছে যে গাড়ী চলাচল হ'ব লাগে বুলি ইতিমধ্যে তেওঁলোকে জনাইছে আৰু তাৰ উপৰিও যিসকল গুৱাহাটী মহানগৰীকে ধৰি অসমৰ ভিন্ন প্ৰান্তৰ লোকসকলে ইতিমধ্যে মানিছে যে এই বন্ধক তেওঁলোকে সমৰ্থন কৰা দেখিবলৈ পোৱা গৈছে কিয়নো ইয়াত আজি অন্য দিনৰ দৰে আজি ইয়াত ব্যস্ততা নাই আৰু যিহেতু যানজঁটসমূহ ইয়াত খালী থকাই দেখিবলৈ পোৱা গৈছে দুই এখন গাড়ী চলি আছে কিন্তু সেই গাড়ীসমূহ ইতিমধ্যে বন্ধ কৰাৰ নিৰ্দেশ প্ৰদান কৰিছে আৰু যিহেতু চৰকাৰৰ ফালৰ পৰা কৈছিল এই বন্ধ তেওঁলোকে মানি নলয় আৰু এই বন্ধ মানি নোলোৱাৰ বাবে ইয়াত দেখিবলৈ পোৱা গৈছে কিছু গাড়ী চলিছিল পোৱাৰ ভাগত কিন্তু এতিয়া গাড়ীসমূহ নিজে যিসকল গাড়ীৰ ড্ৰাইভাৰ আছে তেওঁলোকে বন্ধ কৰি দিয়া দেখিবলৈ পাইছে আৰু ইয়াত দেখুৱাইছোঁ আৰক্ষী প্ৰশাসনৰ বহু বিষয়া ইতিমধ্যে ইয়াত আহিছে আৰু সমগ্ৰ দৃশ্য আমি দেখুৱাই আছোঁ খুব চিন্তাত যিহেতু এই বন্ধক তেওঁলোকে সমৰ্থন কৰা নাই আৰু যিসকলে বন্ধক সমৰ্থন কৰিছে তেওঁলোকৰ আপুনি গাড়ী চলাইছিলে নেকি আজি চলোৱা নাই আজি বন্ধ ৰাখিব
হয় দেখিবলৈ পোৱা গৈছে যে যিসকল যি এই মেজিক বা এনেধৰণৰ গাড়ীৰ যিসকল যি ড্ৰাইভাৰ আছে তেওঁলোকেও নিজৰ নিজৰ বাহনসমূহ বন্ধ ৰখাৰ ৰাখিব বুলি ইতিমধ্যে জনাইছে আৰু ইয়াত দেখুৱাইছোঁ পুলিচ যি প্ৰশাসন পদাহী লাম্বাৰীত যি আৰক্ষী প্ৰশাসন তেওঁলোক ইতিমধ্যে ইয়াত আহিছে আৰু এই গোটেই সমগ্ৰ আমি দৃশ্য আপোনালোকক দেখুৱাই আছোঁ যিহেতু খুব খুব এক যি বন্ধক তেওঁলোকে সমৰ্থন কৰে না আৰু বন্ধ হ'ব লাগে বুলি ইতিমধ্যে তেওঁলোকে জনাইছে আৰু সেইবাবে এইধৰণে এতিয়া যি আৰক্ষী নিৰাপত্তা ক'তো ভিৰ হ'ব দিয়াত তেওঁলোকে দেখিবলৈ পোৱা নাই আৰু যিহেতুহে ক'ৰবাত ভিৰ হৈছে তাত পুলিচ প্ৰশাসনৰ লোক ইতিমধ্যে আহি উপস্থিত হৈছে আৰু বন্ধ কোনেও সমৰ্থন কৰা নাই কাৰণ বন্ধই কাৰো যি উপকাৰ নকৰে বুলি পুলিচ প্ৰশাসনে কৈছে কিন্তু নাগৰিকত্ব সংশোধনী বিধেয়কখন বাতিল হ'ব লাগে আৰু বঙালীৰ যি সমাৱেশ 17 নৱেম্বৰত সেই উদ্দেশ্যে কৃষক মুক্তি সংগ্ৰাম সমিতি AGYCPকে ধৰি 44টা দল সংগঠনে আজি এই বন্ধ তেওঁলোকে দিছে আৰু এই বন্ধৰ সৰ্বাত্মক প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে ভিন্ন ঠাইত যিহেতু গুৱাহাটী মহানগৰীকে ধৰি অসমৰ ভিন্ন ঠাইত এই বন্ধৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছে গুৱাহাটীৰ ভিন্ন ঠাইত ইতিমধ্যে টায়াৰ জ্বলাই যি প্ৰতিবাদ কৰাও দেখিবলৈ পোৱা গৈছে পুৱতি নিশাৰ পৰা এনেদৰে প্ৰতিবাদ চলি থকা হৈছে আৰু তাৰ লগতে যি চৰকাৰৰ যি আৰক্ষী প্ৰশাসনে এই বন্ধক তেওঁলোকে মানি নলয় আৰু তাৰ বাবে যিসকলে টায়াৰ জ্বলাইছিল আৰু তাৰ লগতে বহু লোকক ইতিমধ্যে এৰেষ্ট কৰিছে কিয়নো যিহেতু পলাশ চাংমাই AGYCPৰ নেতা তেওঁক ইতিমধ্যে ফাঁচীবজাৰৰ পৰা যি কৰায়ত্ব কৰা হৈছে আৰক্ষীয়ে যিহেতু তাত তেওঁলোকে কিছু দোকান খুলিছিল ফাঁচীবজাৰ আৰু সেই দোকানসমূহ বন্ধ কৰাৰ নিৰ্দেশ দিছিলে সেই মুহূৰ্ততে পাণবজাৰ আৰক্ষীৰ তত্বাৱধানত সেই বন্ধ দিয়া হৈছে তেওঁলোকক আৰক্ষীক যি আৰক্ষীয়ে তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছে আৰু এই মুহূৰ্ততো মই লখৰা আপোনালোকক এই পৰিৱেশ আপোনালোকক দেখুৱাই আছোঁ কিয়নো ইয়াত যদিহে মানুহ কিছু গোট খায় আৰু সেই মুহূৰ্ততে গোট খোৱাৰ লগে লগে তেওঁলোকে যি বন্ধ কিবা হাল্লা হ'ব বুলি বা টায়াৰ জ্বলাব বুলি আৰক্ষী প্ৰশাসনে এতিয়া সষ্টম হৈ থকা দেখিবলৈ পোৱা গৈছে আৰু আজি যি দেখিব পোৱা গৈছে আজিৰ এই বন্ধ সকলোৱে মানি লৈছে যি সাধাৰণ জনতাই মানি লৈছে কাৰণ এই বন্ধ হ'ব লাগে বুলি তেওঁলোকে যিহেতু জনাইছে কিয়নো নাগৰিকত্ব সংশোধনী বিধেয়কৰ যি বাতিল হ'ব লাগে আৰু তাৰ লগতে যিহেতু হিন্দু বাংলাদেশীক অসমত যি স্থায়িত্ব দিয়াৰ কথা ইতিমধ্যে চৰকাৰে জনাইছে যি অহা যোৱাৰ বাবে বহু সুবিধা দিয়াৰ কথা ইতিমধ্যে জনাইছে সেইসমূহৰ নালাগে বুলি আৰু লগতে যি NRCক লৈ যি ধৰণৰ ঘটনা ঘটি আছে নাগৰিকত্ব সংশোধনী বিধেয়ক NRC বহুকেইটা বিষয়ৰ ওপৰত ইতিমধ্যে কোনো ধৰণৰ চৰকাৰে গুৰুত্ব প্ৰদান কৰা নাই আৰু সেইবোৰৰ বাবে যি এই বন্ধ তেওঁলোকে ইতিমধ্যে দিয়া হৈছে আৰু মই কিছু আৰু ইয়াৰ দৃশ্য আপোনালোকক কিছু দেখুৱাইছোঁ আৰু আপোনালোকক যিহেতু ইয়াত যিহেতু আৰক্ষী প্ৰশাসন ইতিমধ্যে বহু ইতিমধ্যে আহি উপস্থিত হ'ল কিয়নো বন্ধ যদিহে ইয়াত কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা সংঘটিত হয় বা যিসকল বন্ধ যিসকলে বন্ধ দিছে তেওঁলোকে প্ৰতিবাদ কৰে সেইবাবে ইয়াত আৰক্ষী প্ৰশাসনৰ বিষয়ে ইতিমধ্যে বহু লোক আহি উপস্থিত হৈছে কিয়নো ইয়াত যাতে কোনো ধৰণৰ যি প্ৰতিবাদী কাৰ্যসূচী ইয়াত নহয় তাৰ বাবে এই বন্ধ তেওঁলোকে বন্ধ যোন কোনেও নামানে তাৰ বাবে এইধৰণে আৰক্ষী প্ৰশাসনৰ সকলো লোক ইতিমধ্যে ইয়াত আহিছে বন্ধক কোনো ধৰণৰ আশ্ৰয় দিয়া নহ'ব বুলি ইতিমধ্যে চৰকাৰে যি জনাইছিলে আৰু সেইবাবে এই বন্ধৰ ব্যাপক যি প্ৰভাৱ নপৰে বুলি আৰক্ষী প্ৰশাসনে সষ্টম হৈ থকা দেখিবলৈ পাইছে পুৱা নিশাৰ পৰাই যিহেতু প্ৰতিবাদকাৰীয়ে প্ৰতিবাদ কৰি আছে কিন্তু আৰক্ষী প্ৰশাসনৰ হাৰ মনা নাই তেওঁলোকেও ইতিমধ্যে লাগি আছে তৎপৰতাৰে আৰু যিসকলে এই বন্ধক সমৰ্থন কৰিব তেওঁলোকৰ ওপৰতো ষ্ট্ৰিক্ট একশ্যন লোৱা হ'ব বুলি ইতিমধ্যে জনাইছে আৰু আমি আপোনালোকক এয়া পৰিৱেশ দেখুৱাইছিলোঁ লখৰাৰ পৰা আৰু বেলেগ ঠাইৰ পৰা অন্য ঠাইৰ পৰাও আমাৰ যিসকল সাংবাদিক আছে সেইসকলে আপোনালোকক দেখুৱাই যাব টাইম এইটৰ দৰ্শকক পোনপটীয়াকৈ দেখুৱাই যাব অসমৰ ভিন্ন ঠাইৰ পৰা কি যি পৰিস্থিতি হৈ আছে অসমৰ ভিন্ন ঠাইত কেনেধৰণে বন্ধৰ প্ৰভাৱ পৰিছেনে নাই সকলোবোৰ আমাৰ সাংবাদিকসকলে দেখুৱাই যাব ভিন্ন ঠাইৰ পৰা আৰু গুৱাহাটীৰো আমি ভিন্ন ঠাইৰ পৰা এই যি বন্ধৰ প্ৰভাৱ পৰিছেনে নাই সকলোবোৰ আমি আপোনালোকক দেখুৱাই যাম।